তাৰপিছত ইটাটো কেনেকৈ বনায় কি ফৰ্মা আমি ইউজ কৰোঁ কি ধুনীয়া আছিলে ইটাৰ ওপৰত মাৰি দি গুড মৰ্ণিং আকৌ এটা সুন্দৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ তো আপোনালোকে জানে মই কি কাম কৰোঁ মানে কেটাৰিঙৰ কাম কৰোঁ কেটাৰিঙৰ কামৰ লগতে ভিডিঅ' মানে ইউটিউবত ভিডিঅ' দি আছোঁ আৰু তাৰ লগতে এটা নতুন বিজনেচ আৰম্ভ কৰিছোঁ মানে ইটা বনোৱাৰ বিজনেচ মানে চিমেণ্টৰ ইটা বনাই এয়া বনাই থৈছোঁ ত' আমি কোনো মেচিনেদি নবনাওঁ তো আমি বনাওঁ হাতেদি আৰু হাতেদি কেনেকৈ বনায় এ টু জেদ প্ৰথমৰ পেৰে আপোনালোকে ভিডিঅ'টো চাই ৰাখিব এ টু জেড দেখাম মানে চিমেণ্টটো এটা কেনেকৈ বনায় প্ৰথমৰ পেৰে আপোনালোকে শেষলৈকে চাব তো বল বনোৱাৰ আগতে কি ব্যৱহাৰ কৰে মানে কি কি বস্তু ব্যৱহাৰ কৰে প্ৰথমতে জানি ল'ব লাগিব মানে শিলৰ গুড়া এইটো তো ইষ্টনটা এইটো ইষ্টনটাছ বুলি কয় এইটো শিলৰ গুড়া তো শিল ভালাতকৈ শিলৰ গুড়াটো বেছি মজবুত হয় সেইকাৰণে আমি শিলৰ গুড়াটো ব্যৱহাৰ কৰিছোঁ তাৰ লগতে আমি চিমেণ্ট ডাঙ ত' চিমেণ্ট কি চিমেণ্ট ব্যৱহাৰ কৰি আছোঁ আপোনালোকক দেখি আছোঁ আমি মজবুত হোৱাৰ কাৰণে তো চবকে ভাল কোৱালিটি দিব লাগিব না এটা বিজনেচ আৰম্ভ হ'লে ভাল কোৱালিটিৰ বস্তু দিব লাগিব সেইকাৰণে মই আমি কি চিমেণ্ট ব্যৱহাৰ কৰোঁ সেইটো দেখি আছোঁ তো ষ্টক ৰূম বনাইছিলোঁ কিন্তু এতিয়া চিমেণ্ট ষ্টক নাই কাৰণ বনাই আছোঁ সেইকাৰণে লাষ্ট ফিনিচিং এইখিনি আছে আমি ডালমীয়া চিমেণ্ট ব্যৱহাৰ কৰি আছোঁ তো প্ৰথমতে আমি মছলাখিনি মাৰি লওঁ ত' বেছিকৈ নামাৰোঁ আপোনালোকক দেখাৰ কাৰণে অলপকৈ মাৰি ল'ম মানে দুটা তিনিটাৰ কাৰণে ত' এয়া হৈছে চিমেণ্ট আমি ডাঙৰীয়া চিমেণ্ট ব্যৱহাৰ কৰোঁ এখন ঘৰতে মছলা মাৰোঁ এখন বনাই লৈছোঁ বঢ়িয়াকৈ কাৰণ বেছিকৈ মছলা মাৰিব লাগে না সেইকাৰণে এখন বনাই লৈছোঁ তো আমাৰ কাম চাম হৈ গ'ল এতিয়া আপোনালোকক দেখাৰ কাৰণে অলপমান বনাই দিম তো চৰিয়াতে বনাম এতিয়া ন চৰিয়াতে বনাবি না গগন তো এতিয়া আমি দুটা তিনিটাৰ কাৰণে যিহেতুকে বনাম সেইকাৰণে আমি চৰিয়াটোতে লওঁ এখনত ব্যৱহাৰ নকৰোঁ তো চৰিয়াটোত প্ৰথমতে আমি শিলৰ গুড়ীয়াখিনি লৈ আহিম মই শিলৰ গুড়াখিনি ভৰি ল'ম ত' গগনক দিছোঁ মোবাইলটো ধৰবা গগন ধৰিলোঁ মোবাইলটো ধৰক অ' আমি কিমান ল'ম আৰু অলপ তো এইখিনি দি আপোনালোকক বনাই পেলাই দেখুৱাম ফাৰ্ষ্ট ফাষ্ট ত' এইয়া শিল শিলৰ গুড়া আৰু তাৰ লগতে চিমেণ্টটো দিব লাগিব অহ চিমেণ্টটো লৈ আহিম ভালকৈ ত' চিমেণ্টটো লৈ লওঁ আৰু এইখিনি অলপ মিক্স কৰি লওঁ ভালকৈ মছলাখিনি ত' ইয়াতে পানী দিব লাগিব পানীটো যেতিয়কে নাই তাতে আমি য'ত বনাওঁ তাতে লৈ যাম এইটো দাঙি ফালে তাতে বঢ়িয়াকৈ মছলাখিনি পানী চানী দি কিমান পানী দিব লাগে তই দেখুৱাম তাইচ মছলাখিনি বঢ়িয়াকৈ মিক্স কৰি ল'লোঁ ইয়াতে অলপ পানী দিম পানী দি খেলি বঢ়িয়াকৈ গোটেইখিনি মিক্স কৰি ল'ম তাৰ মছলাখিনি বঢ়িয়াকৈ মৰা হৈ গ'ল এয়া ইয়াতকৈ বেছিকৈ পানীও দিব লাগিলে ইয়াতকৈ কম হ'লেও দিগদাৰ বঢ়িয়াকৈ মিলি লৈছোঁ এনেকুৱা হ'ব লাগে আপোনালোকক দেখুৱালে মছলা মৰা আৰু কি কি ব্যৱহাৰ কৰে সেইখিনি দেখুৱালোঁ তাৰপিছত ইটাটো কেনেকৈ বনায় কি ফৰ্মা আমি ইউজ কৰোঁ তো আমি পাটিৰ ফৰ্মা ইউজ কৰোঁ এয়া মোটামুটি আমি বিছটামান বনাই লৈছোঁ তো আপোনালোকক দেখাৰ কাৰণে আমি দুটালৈ আহিছোঁ বাৰু এতিয়া আৰু সেইফালেও থৈ দিছোঁ তো সেইফালেও দেখুৱাম কি ক'ত বনাই আছোঁ আমি সিহঁতৰ গগনহঁতৰ নতুন বৰ্তমান আছে মানে কোনো নাথাকে সেইকাৰণে এটোৱেই বনাই আছোঁ এতিয়া বৰ্তমান তাৰপিছত আমি সেইফালে বনাম পিছফালে তো মানে এফালে দেখত ভগানো মোবাইলটা লোব দিছো আর মানে তাতো বন এফেলে দেখ তো যেহেতু আমি হাতে দিয়ে বলাও সে সাজি সাজি দিবলে বনাম ভাল কোয়ালিটির কারণে

তো এক মিনিটমান থকাৰ পিছত এইটো টাইট মাৰিব তাৰপিছত ইটো কেনেকুৱা ফিনিচিং হয়তো দেখি আছোঁ এটাৰ কাৰণে মছলা আনিছোঁ আৰু অলপমান মছলা মাৰি দেখুৱালোঁ তো আৰু এটা বনাই পেলাই দেখুৱাম তো গগনক মোবাইলটো হাতত দিছোঁ গগন লওঁ ত' আৰু এটা আপোনালোকক বনাই পেলাই দেখুৱাম তো এটাই বনালোঁ আৰু এটা বনালে চাওক কি ধুনীয়া আছিল ত' ফৰ্ম গুচি দিয়াৰ পিছত আৰু কেই ধুনীয়া হ'ব দেখুৱাই আছো ত' এইফালে ওচৰত অকলটো চাওক এফালে বনেৰে থৈ দিছো মানে আগতে বনাই থৈছোঁ কালি বনাইছোঁ আৰু দুইদিনমান পিছত এটা শুকাই যাব ইয়াৰ পৰা লৈ যাম তাতে ঠাক কৰিম তো এইফালেও বনাইছোঁ ঘৰৰ ভিতৰে আৰু এইফালে আজি বনাইছোঁ এই নতুন তো এয়া এয়া আজি বনাইছোঁ নতুনকৈ আৰু ইয়াতে অলপ মছলা আছে বাৰু তো আমি গধূলি যেতিয়াকৈ বনাম সেইকাৰণে এইখিনি থৈ দিম এতিয়া আৰু এয়া আজি বনা নতুন সেইটো তো কিছুমান ফৰ্মা গুচাই নাই তো এইখিনি গুচি লওঁ আমাৰ পুৰণা আগতে বানি থোৱা মানে অলপ আগতে বনাই থকা এটা গগনে মোৰ কি ধুনীয়া এটা ফিনিচিং হৈছেনকে পুলি আছে গগনে চাওক আনি পেলাই এটা ফাক কৰি থৈছোঁ তাৰপিছত আমি হেৰিটো দেখুৱাম মানে পোৱালিটোতো কেনেকুৱা তো শুকাৰ পিছত কিমান টাইট হয় সেইটো দেখুৱাম ত' গগন লচোন দুটাইটা তই এইটো হৈছে পুৰণা মানে আমাৰ মোটামুটি আঠাইছ দিনমান হ'ল নহয়তো এইটো মোটামুটি আঠাইছ দিনমান হয় এমাহত নতুন এটো নতুন থাক শি অলপ নতুন নতুন থাক সেইকাৰণে লাষ্টত থাক তোৰ বাৰু দেখুৱাম তো গগনে দুটা ইটা লচি তো মাৰি দিছোঁ কেনেকুৱা দাম দেখা চাওন চাওন আৰু এবাৰ তলত মাৰি দিছোঁ একবাৰ কেনে ইটাৰ ওপৰত মাৰি দি হেৰি কিমান তাই চাওক দেখা তাই এনেকুৱা ধুনীয়া কোৱালিটি বনাই আছোঁ ইটা চাউণ্ড ক'ব লাগিব হিলতকৈ বেছি চাউণ্ড হৈছে হয় নহয় নহয় অ' ভিডিঅ'টো চাই কেনেকুৱা পালে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লৈ একেবাৰে নাপাৰিব ত' আজিলৈ লৈ ধন্যবাদ জয় অসম গাইছ জয় অসম